hun kala ko. Jolia jolia. Eh kostrie kila ceu. Kostrie kila ceu. Ba kechual ce kechua. Wa ba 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 ba. Azir video tur karane mane moi imane englishot ki bole koy. Excited hoy asu. Kiya hoy asu hetu to nokoleo hobo sake. Ei ya apnaloke sailok line line ke kun kun ahi ase. Munat ba ki ki ase dekha pai jabo baru. Saok saok. Dear party ahise. Kotha ase yat. Ro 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 ro. Munat ki ki ase tu dekha agot. Yat ki ki ase. Yat ki ase. Ha ya asol mal tu ase e robo bhalke dekham bar pasot e no hone ite sailok eya tapa yat khori sori kiba ki aro eya lagiboi no hoy ebur ebure dorkari bostu bohu dino pura bhabi asilu ha aru kumurar eta khana ata kham boli kintu ei mal tu pa nasilu mane ei ha tu pa nasilu bhaitik bohu dino pura koito asilu je ha alob bisar bi ha bisari boli nai pa nai pa nai pa nai pa nai pa tar pisot Oboy ko jua kali pale aru pale jehetu aru aji dhamaka tu kori dibo lage no ha haor mangkho kumura logot ha kumura wa ha ha jehetu hubho kamot deri koribo na pai buli koi hokolu he karone etia e ha tu mane ki aru mangkho tu mohe bonam etia maribo bhaiti aru etu ki buli ko omite dujone kutibo basibo safa tafa koribo khali mangkho tu moi bonam bor mone ba ki koribo kobo parane কষ্টৰে বা কি কৰিব হা নাছিব এই আজি শুনে কোয়ে কোনে বুন্দা মিকুৰ নিছ নাছে ছালে জনি মুখখন ফুলাই মেলি এয়া কেৰাহিত গৰম পানী কৰিছো গেছত কিয় গৰম পানী কৰিছো হেয়া সাগে গম পাইছে আপোনালোকে ভাইটি আৰু অমিতে হাতু সাফা কৰি আছে বৰমনে এইফালে ভেবা লাগি চাই আছে ময়ো কেৰাহিত গৰম পানী কৰি দিলো সাফা কৰিব কাৰণে বাকলি সাকলি তাৰ পিছত গাটো প্ৰথমতে ধুই লও কাৰণ ভাল বস্তু এটা খালে হেনো গা ধুই খাব লাগে বৰমনক চৌকাটো বনাবলৈ দিছিলো বাপ ৰে বাপ ইমান ডাঙৰ চৌকা আপোনাৰ মুখখনৰ নিচিনা বহলচোন চকাটো ইমান ডাঙৰ ৱা গাটো ধুই ললো অলপ হেনচম হেনচম লাগিছেনে একো লগোৱা নাই কিন্তু অকল চুলি তেল লগাইছো বৰমন অমিত আইতা এনেকুৱা লাগিছে যেন চাই এইটো কি লেলেটি নেকি এইটো হা লেলেটি নেকি এইবিলাক মই মুচি দিলি এ ইয়াৰটো গোটেই ভিজি শেষ উপায় নাই বাহিৰা দেখত কুকুৰক মানুহতকৈ বেছি সন্মান কৰে কিন্তু আমাৰ ইণ্ডিয়াত কি কব আৰু জুইত জ্বলাবলৈ হেনো অকণমান অসুবিধা হয় ভাইটিয়ে কৈছে কিহৰ কাৰণে অসুবিধা হয় জুইত জ্বলালে মানে বস্তুটো মানে কুলা পৰি যায় যিহেতু কুলা পৰি যায় ন কুলা পৰি যায় আৰু হাতখনো বহুত মানে জ্বলি যায় ভালকে মানে জ্বলাব নোৱাৰি ন গেছতে ভাল একো নাই নুমখিনি গুচিলে হ'ল মই মানে এতিয়ালৈকে একো কৰাই নাই ইহঁতকে কৰিবলৈ দি আছো কাৰণ বনোৱাটো মই বনাম এতিয়া অমিতক কলপাত কাটিবলৈ দিছো ঘৰৰে কলপাত এই মাজৰ খিলাকে কাটি দিয়া ভাই মাজৰ খিলা অ এইখিলা বঢ়িয়া এইয়া সোমাই গ'ল মাছ মাংসৰ কথা যদি ক'বলৈ যাওঁ ব্ৰইলাৰ আৰু ডাঙৰ মাছ সেইবোৰ মানে যিবোৰ বজাৰত পোৱা মাছ চাছবোৰে চালানি মাছবোৰ লগতে ব্ৰইলাৰ গাহৰি এইবোৰ বহুত দিন হ'ল খোৱাই নাই তাৰপিছত আজি হাঁহটো খাওঁ বুলি খাই দিলোঁ আৰু লোকেল বস্তু অলপ খায়ো চাব লাগে নহ'লে প্ৰটিন চটিন নাইকিয়া হয় একদম বেমাৰ হৈ যাম নহয় তাকে বোলো আজি মন গ'ল ভাইটিক আনিব দিলোঁ এতিয়া সি কাটি আছে এয়া এনেকুৱা এক্সপাৰ্ট মানুহ থাকিব লাগে তেতিয়া অলপ ভাল হয় মানে দেই বহুত সুবিধা হয় বঢ়িয়া বঢ়িয়া কোনে কোনে হাঁহৰ মাংস খাই ভাল পায় লাইক এটা কৰি দিয়ক লগতে চেনেলটো যদি নতুনকৈ আহিছে ছাবস্ক্ৰাইবো কৰি দিব পাৰে এটা কথা মানে সকলোৰে বনোৱাৰ ধৰণটো অলপ বেলেগ বেলেগ ধৰণৰ সকলোৱে বেলেগ বেলেগ ষ্টাইলত বনায় এতিয়া ময়ো আজি অলপ বেলেগ ধৰণৰ বনাওঁ বুলি ভাবিছোঁ হাঁহৰ মাংস প্ৰায় মই জীৱনত এবাৰ নে দুবাৰহে বনাই পাইছোঁ তাৰপাছত বনোৱাই নাই আজি লগত হয়তো তিনিবাৰমান হ'ব খাম দিয় এয়া ভাইটিয়ে মাংসখিনি একদম ৰেডি কৰি দিলে এতিয়া মই এইখিনিত মচলা চচলাখিনি সানি ল'ম ভাইটিয়ে মাংসখিনি কাটি থাকোঁতে মই সকলো বস্তু ৰেডি কৰি ল'লোঁ দেখুৱাই দিছোঁ এটা এটাকে এয়া নৰসিংহৰ পাত এয়া তেজপাত এয়া জিৰা ডালচেনি ইলাচি তাৰপাছতে এইখিনি হৈছে ধনিয়া পাত এইখিনি দেখা পাইছে আৰু কি হয় এইখিনি তাৰপাছতে আকৌ ছাইডত আছে এয়া পিঁয়াজ কাটি থৈছোঁ ৰেড চিলি আছে নিমখ এইখিনি আছে এতিয়া এটা কাম কৰিম এই মাংসখিনিত নবনোৱা যিহেতু অলপ বেলেগ ষ্টাইলত বনাম বুলি ভাবিছিলোঁ মই এই মাংসখিনিত এতিয়া মই এই পিঁয়াজ নিমখ
এই বস্তুখিনি মিহলাই দিম প্রথমতে দিছো আদা আৰু নহৰৰ মিক্সাৰ খিনি তাৰ পাছত দিছো অলপ রেড চিলি আৰু রেড চিলিৰ পাছত দিম মই কেঁচা মিঠা তেল অকণমান কেঁচা মিঠা তেল খিনি দিয়াৰ পাছত দিলো দখৰা দখৰ চকৰা সকলকে কাটি টুৱা দখলা দখলা পিয়াজ খিনি পিয়াজ খিনি দিয়াৰ পাছতেই মই নিমখ খিনিও দি দিছো হালধি দিবলগীয়া আছিল টেমাটো চাওক না সাইডতে আছে কিন্তু পাহৰি থাকিলো এতিয়া এখিনি ধুনীয়াকে মিক্স কৰি খন্তেক মানে খন্তেক কি আৰু আধা ঘণ্টা এক ঘণ্টা ডেৰ ঘণ্টা যদি থৈ দিব পৰা যায় তেতিয়াহ'লে বেছি ভাল কিন্তু এতিয়া যিহেতু আমাৰ হাতত সময় নাই আমি খন্তেক পাছতে বনোৱা আৰম্ভ কৰিয়ে দিম আৰু অলপ খৰিৰ অসুবিধা চলি আছে মানে খৰি আমাৰ ইয়াত একেবাৰে নাই বৰষুণ তিতি চব শেষ ভাইটিক আনিব কৈছিলোঁ সিও মোনাতে খৰি ভৰাই আনিছিলে কিন্তু প্ৰায়ভাগ কেঁচাই মানে এটা কিবা এটা কৰি মেনেজ কৰা হৈছে আৰু কষ্ট হৈছে ন বহুত এনেকুৱা প্ৰব্লেম মই গেছটো আনি পিনে বনাম বুলি ভাবিছিলোঁ কিন্তু গেছটো ৱাৰ্নিং দি আছে অলপ শেষ হ'ব যেন লাগি আছে মানে সন্দেহ হৈ আছে শেষ হ'ব নেকি বুলি সেইকাৰণে জুইতে আৰু বনাম বুলি ভাবিছোঁ কিন্তু খৰিয়ে যিহে বিহু দেখাইছে একো নাই কিবা এটা কৰিটো মিলাব লাগিব গৰম হৈ গ'ল ন ঢালি দিয়া আস্তে বেছি নহয় বেছি নহয় অলপমান যিহেতু হাঁহৰ মাংসত তেল থাকেই বহুত আৰু অলপ আৰু অলপ আৰু অলপ আৰু অলপ আৰু অলপ বাছ বহুত দাম তেলৰ যিহেতু কেৰাহী গৰম হৈ ফাটু ফাটু হৈ গৈছে সেইকাৰণে মই প্ৰথমতে গৰম তেলত জিৰা দি জিৰাটো ঢালি দিম জিৰাখিনি জিৰাখিনিৰ পাছতেই থৰা চাহ ডালচেনি ঠেক দেতা হওঁ থৰা চাহ এইটো এলাইচি পেলাই দিছোঁ আৰু লং লাগিছিলে লং নাইকিয়া হৈ গ'ল লং এটামান আছিলে দেই ক'ত জানো সেইটো গায়ব হৈ গ'ল আৰু তেজপাত তেজপাত চাৰি কিলো পেলাই দিছোঁ বাছ এতিয়া মই মছলা মিলাই থোৱা মাংসখিনি আৰামছে দি দিম মজা লাহে লাহে লগাই থাকা মাংসখিনিৰ পৰা যেতিয়ালৈকে তেলটো নোলায় তেতিয়ালৈকে আমি এনেকৈ থাকিব দিম মানে ঢাকি দিম আৰু এতিয়া কোমোৰাটোক হালাল কৰি দিম চব ৰেডি কৰিলোঁ কিন্তু কোমোৰাটো কাটিবলৈ মই পাহৰি গৈছিলোঁ এয়া কোমোৰাটো মই কাটি দিলোঁ তাৰপাছত মাংসখিনিৰ পৰা মিহি মিহিকৈ তেল চেল ওলাবলৈ ধৰিছে বৰমানে অলপ লৰালৰি কৰি আছে মানে এতিয়া মই ধুনীয়াকৈ মাংস এই কোমোৰাখিনি দিব পাৰোঁ আৰু এতিয়া ধুনীয়াকৈ ইয়াত দিবলৈ পাৰোঁ আৰু কিছুমানে কয় ডাঙৰ ডাঙৰকৈ কাটিলে ভাল লাগে বুলি হয় বাৰু কিন্তু ডাঙৰ ডাঙৰকৈ কাটিলে কি হ'ব পিছত গৈ পিনে সেই ভাঙি ছিঙি টুকুৰাই হৈ যায় নহয় জানো কোমোৰাখিনি দি দিলোঁ লগতে কেইডালমান অকণমান হেৰি কি বুলি কয় এতিয়া নৰসিংহৰ পাত আছিলে সেইখিনিকো দি দিওঁ এতিয়াই নহয় জানো পিছত আকৌ থাকিলে থাকি যাব সিজিবও লাগিব নহয় সেইবোৰ কোমল পাত নহয়তো অলপ ডাঠ টাইপৰ বস্তু হয় সেইকাৰণে এতিয়াই দি দিছোঁ লগতে আলু দি দিলোঁ আলু নহ'লে আৰু চব্জি হ'বনে কেতিয়াবা ঢাকনি লাগি গ'ল হাঁহৰ খানাটো বনাই থাকোঁতে ঘপককৈ ভণ্টিহঁত আহি গ'লে নহয় ভয় খাই গ'ল চাগে ঘপকে কৈ দিলো ভয় খাওক বুলিয়ে মই জোৰকে কৈ দিছো ক'ৰবাত হেনো গৈছিলে এই যে কুঁহিয়াৰ ৰস খাওঁতে লগ পাইছিলো কিউট ভণ্টিজনী চাই লওক ক'ৰবাত হেনো গৈছিলে লগৰীয়া ঘৰত বাৰ্থডে চাৰ্থডে খাবলৈ কাৰণে আহোঁতে মই মোৰ ইয়াত সোমাই গ'ল তাৰপা সেয়াই আৰু চেয়াৰটো চাব নেকি ওচৰৰ পৰা যিহেতু মাংসখিনি পাতি দিলো এতিয়া মছলা চছলা অকমান দিবলৈ আছে মানে মছলা প্ৰথমতে সানিছিলো কিন্তু সেইখিনি মছলা অলপ বেলেগ ধৰণৰ আছিলে আৰু এইখিনি অলপ বেলেগ ধৰণৰ পিয়াজ তাতো দিছিলো বাৰু কিন্তু ইয়াতো এতিয়া মই আদা নহৰু এয়া অকমান মছলা আছে পিয়াজ আছে আৰু জলকীয়া আছে এইখিনি এতিয়া মই এই তাৱাখনত অলপ গৰম কৰিম প্ৰথমতে এই গেছটো জ্বলাই লওঁ দামীয়ে বহুত দাম হৈ গৈছে তো গেছ চেছৰ সেইকাৰণে সোনকালে নজ্বলা হৈ গৈছে মানে গেছটো মানে অলপ গৰবৰ হৈ গ'ল বহুত বেছিয়ে গৰবৰ হৈ গ'ল ধোঁৱা চাওক কেনেকুৱা ধোঁৱা কোনোবাইতো পাবজি খেলা নাই ইয়াত যে ধোঁৱা উৰুৱাই দিবলৈ কাৰণে এতিয়া উপায় নোহোৱা হৈ গৈছে খৰি মানে খৰি নাইয়েই যিবোৰ খৰি চৰি আছে চব কেঁচাই কেঁচা কেঁচাই কেঁচা ইহঁতৰো হালত খাৰাপ হৈ গৈছে মানে সেইকাৰণে মই এটা সিদ্ধান্ত ললো যে এই কেৰাহীটো এতিয়া ভিতৰত লৈ যাম গেছত বৰ্মনকে দায়িত্বটো দিছো আৰু আনা আনা ভাই থাকিব পৰা নাই একদম মইতো নোৱাৰো আৰু দেই এইফালে বৰ্মন দাক লৈ যাব কৈছে নহ'ব ইয়াত তামাম ধোৱা এইখিনি ঠাণ্ডা হৈ গ'ল যিখিনি মই গৰম কৰিছিলোঁ ঠাণ্ডা হৈ গ'ল এতিয়া এই মিক্সাৰ মেচিনটোত ভৰাই দিওঁ ভৰাই মেলি
মিছ কইলো কি ধুনিয়া গুন্ধ আহিছে মই পাগলে হৈ গৈছো আৰু এতিয়া মছলা খিনি যে পিছিলু ধুনিয়া কে ইয়াত দি দিউ ওয়াও এতিয়া আৰু বেছি হে মজা গুন্ধ আহিব ধুনিয়া কই লৰাই দিলু লৰুৱাৰ পাছতেই ঢাকি দিউ অকনমান মানে পানী খিনি হুকাই লওক তাৰ পাছত গৰম পানী ধুনিয়া কে দি দিম মই কি নুঠো নেকি কেছে সুৱালি মানুহনো আৰু মহিলা বিলাকৰ যে ফটো পছন্দ হ'ব দুবাৰ এবাৰত মই জিন্দেগীত বিশ্বাস নকৰো দেই সেইকাৰণে লৰা মানুহ ঠিক দেই এতিয়া চাই লওঁ মাংসখিনি অলপ শুকান শুকান হৈ গৈছে নেকি মানে যিখিনি পানী আছিলে অলৰেডি সেই পানীখিনি শুকাইছেনে নাই চাওঁ অলপ অলপ শুকাই গৈছে এতিয়া মই ইয়াত ধুনীয়াকে উতলাই থোৱা গৰম পানী অলপ দি দিওঁ ধুনীয়াকে যাতে মাংসখিনি আৰু ভালদৰে সিজি যায় অলপ ঠেপ ঠেপিয়া হৈ যায় জোল বেছি নিদিওঁ যাতে অকণমান অকণমান জোল থাকে আৰু বেছি ঢেংঢেঙীয়াও নহয় খালি শুকানো নহয় যাতে মিহি মিহিকৈ জোলটো থাকে তেতিয়া খাবও ভাল লাগিব কি হল যাবলৈ ওলালাই যে খাই যোৱা খাই যোৱা বহুত অসুবিধা হয় যেতিয়া নেকি কিবা এটা ফুড ব্লগ বনাও কিবা খানা চানাই হওক বা যিয়ে হওক এনেকুৱা ধৰণৰ যেতিয়া ব্লগবোৰ বনাও বহুত কষ্ট হয় মানে কাৰণ এইফালে ভিডিঅ' মেনেজ কৰি থাকিব লাগে ভিডিঅ' বনাই থাকিব লগা হয় আৰু এইফালে খোৱা বোৱাও চাই থাকিবলগীয়া হয় বনাই থাকিবলগীয়া হয় বহুত অসুবিধা হয় মানে যেনে তেনে হলেও ভিডিঅ'টো কমপ্লিট কৰোগে আৰু ভিডিঅ'টো বাকী যিয়ে নহওক খাবলৈ লাগিলে নাপাওঁৱেই যিয়ে নহওক কিন্তু ভিডিঅ'টো ভালদৰে হওক সেইটোৱে চিন্তা কৰোঁ আৰু বৰ্মনক ইমান ৰাইজে কিয় পচন্দ কৰে বাৰু সেইটোহে মই ভালদৰে বুজি পোৱা নাই দেই কিবা কিবা ৰাজ আছে নেকি ৰাজ এনেকুৱা ৰাজ একো নাই বাৰু বহুতে বিচাৰে যেতিয়াই নেকি মই বৰ্মনৰ লগত অকণমান হালকা ফুলকা ভিডিঅ' বনাওঁ নহয় এক ছেকেণ্ডৰ কাৰণে যদি বৰ্মনে ওলায় খুব ভাল পায় মানে বৰ্মনক বৰ্মনৰ হাঁহি হেনো বৰ্মনৰ দাঁত মই ফিদা হৈ যাওঁ কিয় কিবা ৰাজ আছে নেকি এনেকুৱা মানুহৰ অন্তৰ চুব পৰা এনেকুৱাটো ৰাজ একো নাই যিহেতু আপোনালোকৰ আপোনাৰ লগতে থাকি থাকি সকলোৰে প্ৰিয় হৈ গৈছো মই এইটোৱে সেইটোৱে কথা আৰু এটা ভাল খবৰ তাতোতকৈ এটা ভাল খবৰ যে বৰ্মনেও এটা নতুন চেনেল আৰম্ভ কৰিছে কিন্তু আচৰিত মানিবলগীয়া মই আজিলৈকে বৰ্মনৰ চেনেলটোৰ কথা কৈ দিয়া নাই বিশ্বজিতে কৈ দিছিলে বাৰু এবাৰ কিন্তু বিশ্বজিতে নোকোৱাৰ আগতেই অলৰেডি মানে বৰ্মনে ভিডিঅ' বনাব ধৰিছে কেইটা ভিডিঅ' বনাইছে এতিয়ালৈকে চাৰিটা চাৰিটা ভিডিঅ' বনাইছে ছাবস্ক্ৰাইবাৰ কিমান হৈ গৈছিলে বিশ্বজিতে নোকোৱাৰ আগতেই 1000-1500 মান হৈছিলে ন কোনো নোকোৱাকেই কোনো নোকোৱা কোনো ছাপৰ্ট নকৰাকেই ভিডিঅ' বনাইছে চেনেল বনাইছে ভিডিঅ' দিছে 1500 মান ছাবস্ক্ৰাইবাৰ হৈ গৈছে অট'মেটিক চাওক ইমান বিচৰা মানুহ আছে বৰ্মনক আৰু ময়ো আজি ভালদৰে কৈ দিছো বৰ্মনে মানে চেনেল এটা আৰম্ভ কৰিছে আৰু চেনেলটো ইমানে ভাল চেনেল বুলি মই এইকাৰণেই কৈছো কাৰণ এনেকুৱা ধৰণৰ চেনেল মানে মই অসমত প্ৰায় দেখা নাই বুলি ক'লেও কোনো ধৰণৰ ভুল নহ'ব নাই দেখা প্ৰায়ভাগে ব্লগে বনায় বা বেলেগ কমেডি হওক যিকোনো বেলেগ ধৰণৰ টপিকবিলাক বনায় যিবিলাক টপিক সকলোৱে বনায় কিন্তু বৰ্মনে যিটো টপিক বাছি লৈছে নহয় একদম ইউনিক অলপ কৈ দিয়া ভাই অলপ কৈ দিয়া বিন্দাছকে বন্ধুসকল যিহেতু মই অকণমান এক্সপেৰিমেণ্ট টাইপৰ ভিডিঅ' বনাব ধৰিছোঁ আপোনালোকৰ আশীৰ্বাদ যদি আশীৰ্বাদ কৰে তেন্তে মই আৰু ভালতকৈ ভাল কৰি যাব বিচাৰিছোঁ তাকে কামনা কৰিছোঁ হয় বুজিটো পালেই চাগে কি টপিকৰ ওপৰত এখেতে ভিডিঅ' বনাবলৈ আৰম্ভ কৰিছে আৰু খুব মানে ভাল লাগিছে মোৰ চেনেলৰ টপিকটো মোৰ পচন্দ লাগিছে আৰু বহুত আগৰ পৰাই কৈ আছিলে এই টপিকৰ ওপৰত মই চেনেল বনাম নেকি বুলি আৰু খুব ৰাইজে মৰমো দিছে ডেছক্ৰিপশ্যনত মই লিংকটো দি থৈছোঁ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বন্ধু হিচাপে এই ধনিয়া পাতখিনি দিবলৈ আছে ধনিয়া পাতখিনি দি লওঁ যিহেতু এতিয়া মাংসখিনি নমাবে আৰু লাহেকে ধনিয়া পাতখিনি দি দিওঁ ধনিয়া পাত দিয়াৰ পাছতেই কিছুমান মছলা দিবলগীয়া আছে পেকেট মছলা মিট মছলা চিট মছলা অৱশেষত বহু অপেক্ষাৰ অন্তত আমাৰ হাঁহ আৰু কোমোৰাৰ যিটো খানা আছিলে সেইটো ৰেডি হৈ গ'ল এয়া এইফালে ভাইটি বৰ্মন অমিত আমি চাৰিজনে এতিয়া বহি ধুনীয়াকে খাম আৰু নহয় জানো আৰু এইফালে শিৱাজী শিৱানী ভণ্টি আৰু জোনমণি চোনমণি ভিতৰত দবাই আছে আমাৰ আইটেমটো প্ৰথমতে দেখুৱাই দিওঁ বুলি ভাবিছোঁ ভাত পাপৰ ভোট জলকীয়া নেমু খালী গিলাচত কি সোমাব পানী পানী ন আৰু এয়া মাংস উলিয়াই আনিছো চচপেনত এতিয়া অলপ টেষ্টটো কৰি চাওঁ কেনেকুৱা লাগিছে ভালেই লাগিব যেন লাগিছে যিখিনি দেখি আছো যিখিনি গোন্ধ পাই আছো হ'লেও যাত্ৰাটো কৰি চাওঁ আবে এয়া হা খোৱা বুলি কয়
কুমুৰা পিছখন খাই দিওঁ তেতিয়া হে আল্টিমেট বুলি কয় নেক্সট লেভেল লাগিছে এইটো ষ্টাইলত আপোনালোকে যদি বনাই খাবলৈ ইচ্ছা কৰে বনাই খাব পাৰে একদম পাখানা কবৰে বঢ়িয়া এতিয়া মজা আছে ভাতখিনি খাওঁ নহয় জানো বৰ্মন মাংসৰ ভাত কেনেকুৱা লাগিছে একদম আল্টিমেট বঢ়িয়া একদম চুপাৰ নেক্সট লেভেল বহুত মজা কষ্টৰে টিপি খাইছে নাই খাইছে নাই নাই খোৱা অ অ হচাই খাইছে নাই কেলে খোৱা নাই মাছ হলে খাই চোৱাচোন সুদা ভাত খাই ইমানে ভাল পায় মানে এয়া যদি এতিয়া চব্জি মিলাই দিওঁ জোল চোল মিলাই দিওঁ নাখাব শিৱানী খালি নাই শিৱানী হেনো আজিলৈকে হাঁহৰ মাংস খাই পোৱা নাছিলে সঁচানে মিছা অ খাইছিলি কিন্তু একদম বহুত বছৰ চাগে খোৱা নাছিলি ন বেয়া পাওঁ নেকি বেয়াটো নাপায় কিন্তু খাবলৈ খোৱা নাছিলে আৰু কিন্তু মই খুৱাই দিলোঁ মজা পালে কষ্টৰে ভাল ভাল কষ্টৰেহে নাখায় এতিয়া বেছি দীঘলীয়া নকৰোঁ আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰি দিওঁ বুলি ভাবিছোঁ প্ৰায় ডেৰ বছৰ মানৰ মূৰত চাগে হাঁহ খালোঁ আজি বাকী যিয়ে নহওক ভাল লাগিলে দেই এই ভাইটিয়ে আৰু যদুবনীয়ে বিচাৰি দিয়াৰ কাৰণে যদুবনী নাই বাৰু এতিয়া তাৰ কাৰণে অকণমান টিফিনত ভৰাই দিছোঁ সি মানে কিবা পথাৰত কাম আছে বোলে মানে বাপেকৰ ভয়ত ঘৰলৈ গুচি গ'ল বাকী যিয়ে নহওক আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ লগ পাই আছোঁ এটা ধামাকাদাৰ ভিডিঅ'ত কস্তুৰী ভিডিঅ'টো শেষ হ'ব হৈছে নহয় টাটা দি দে টাটা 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 দি দে টাটা টাটা